দেখি অহিয় বোলে ই সালো পরা নিনি পরিল টিকা উল্টা দি অহিয় বোলে ই অহিয় বোলে ই সালো পরা নিনি পরিল টিকা উল্টা দি মুরগি আগত নে কনি আগত জুম গস আগত নে গুটি পিসর জুম দিন আগত নে রাতি পিসর জুম রাতি পিসত নে দিন আগত কথা কথা লাগি গল পুরা পুরি মাত নুখুনি কথা কথাই লাগি গল ঘুরা ঘুরি কারো মাত নুখুনি হেঁচা হেঁচি সংবিধান বিচারি বহিছে আজি বকুল তলর এতিয়া আৰু মই বেছি দিন ৰৈ নাথাকোঁ। তাই যদি মোক অতি শীঘ্ৰে লগ নকৰে অভিযান নহয় অঘটন কৰিম। কিন্তু এই বুন্দিয়া লাড্ডুৰ লগত তাৰ কি সম্পৰ্ক? এই আপোনাৰ যে আমি সকলোৱে বহুদিন জীয়াই থকাটো বিচাৰোঁ সেইটোৱে সম্পৰ্ক। এইটো বাহানাতে যে আমি গোটেই গাঁওখনৰ মানুহৰ ঘৰে ঘৰে ঘূৰিলোঁ সেইটো কথা তুমি মন কৰিছানে নাই? আইঅ মেডাম, আপুনি যে ৰাতিপুৱাই কি খাই ওলায়। আই চি ইউৰ পৰা গৈ ভেণ্টিলেটৰে পালে। তথাপিতো কিবা এটাতো মেনেজ কৰিবই লাগিব, হৈ যাব। মোৰ সমাধিত এগজি চাকি জ্বলাব দিব তাই। আহা, এইবিলাক কি কথা কৈ থাকা ন বন্ধু? এইবিলাক বিষয় মেনেজ দিবলৈ মই বৰ টান পাওঁ। চুইচাইড চুইচাইড ভয় খাই যাওঁ বে। এই নামি আহা নামি আহা। এঞ্জেল নন্দিতা ৰাজবংশী, হা আমি গোটেইবিলাকক এনেকৈ জ্বলা কলা খুৱাই মাৰিছে। আবে মই তহঁতক ক'লো, মোৰ নামো যদি হিমু হয় ইউ ইউ ছেটেল কৰিম মই তাইৰ ৰহস্য। তোৰ যদি ইমানেই ভাল লাগে তই দেখোন মোৰ ফটোত লাইকে নামাৰ। মাৰোঁ তো, তই চাগে গমেই নাপাওঁ মোৰ একাউণ্টটো মোৰ নামত নাই নহয়, বেলেগৰ নামতহে আছে। সেইটোৰ পৰাই তোক লাইক দি থাকোঁ, এই মাজে মাজে লাভো দিওঁ। মিছা কথা, কি লাইক লাভ একো নকৰিব আৰু ক'ব আহিছে তাৰ বোলে একাউণ্টে বেলেগ নামত আছে। চাওঁ দেখাচোন, চাওঁ কি নামত আছে চাওঁ। এতিয়া তইহে নেকি? কিয়, তই বেলেগ বুলি ভাবিছিলি নেকি? হ'ব তো, মই কেনেকৈ জানিম তই বুলি। মেছেজ কৰিম দে মাজে মাজে তোকো, ৰিপ্লাই দিবি আকৌ। মই দেখোন গমেই পালোঁ তই বুলি। তথাপিও বেলেগ বুলি কল্পনা কৰিয়ে দিবিচোন, ভাল লাগিব। শুনচোন আৰু এটা কথা আছে, গম পাম বাৰু ছোৱালীজনী কোৰ? ইয়াততো বকুল তল বুলিয়েই লিখা আছে। কিবা জীৱ জন্তুৰ ফটো এসোপা দি পোষ্ট দিয়া আছে আৰু তৰা জোন এইবিলাকৰ ফটো দি কবিতা লিখা আছে, বুজিছা? প্ৰেমিক হৃদয় মেডাম, তেনেকৈয়েতো জগতীশ বৰপাত্ৰক নামটিৰ পৰা একেবাৰে বকুল তল পহুচাই দিলে। কম লিলিমাই নে ছোৱালীৰ? মোৰ কিন্তু সন্দেহ হৈছে দেই মেডাম। কি সন্দেহ? এই জগদীশ বোলাটোৱে নিজে কিবা গণ্ডগোল কৰা নাইতো? এতিয়া একেবাৰে সি প্ৰেমৰ বিৰহত কান্দি কাটি দেখুৱাইছে যে, পিছে সেইফালে ছোৱালী মানুহে কি কাৰণত বা এনেকৈ পলাই ফুৰিছে? মেডাম কথা এটা সোধোনে? সোধা সোধা। নহয় মানে মেডাম, আপুনিও মাজে মাজে ফেচবুক হোৱাটছএপত মিহি মিহিকৈ মেছেজ কৰি হাঁহি হাঁহি থাকে যে। হাজৰিকা, তুমি মোক কি বুলি ভাবিছা? হা, তুমি মোক কিবা সেই ফেচবুকৰ এঞ্জেল ৰাজনন্দিনী বুলি ভাবিছা নেকি? মই ৰেৱতী তালুকদাৰ। নহয় মানে মেডাম, আপুনি কাকনো মেছেজ কৰে, আপোনাকনো কোনে মেছেজ দিয়ে, মোৰ কিবা জানিব মন নাযায় নেকি? মই কিবা আপোনাৰ পিয়েন হয় নেকি মেডাম? জানিবা জানিবা, সময়ত সকলোবোৰ জানিবা। বন্ধু বন্ধু ৰবাচোন, বন্ধু আই বন্ধু, অহ বন্ধু শুনাচোন শুনা, আৰে তুমি শুনা না কথাটো, আজি মোক নৰখাবা বন্ধু। নিজৰ ঘৰ বাৰীৰ মা দেউতা এৰি ইয়াত অচিনাকি লোকৰ মাজত তাইক বিচাৰি আহিছিলোঁ, তাৰপিছতে মোক মেছেজ কৰি কি কয় জানা? যি কৰ কৰ,
কি বুলি ভাবে তাই মোক সুইসাইড কৰি দিলে বাপ কি কথা বিলাক কোৱা হে তুমি আচ্ছা আচ্ছা তুমি জাস্ট মোক এটা কথা কোৱাচোন তুমি যে সুইসাইড তো কৰিবা কোট কৰিবা ইয়াতে কৰি হ্যাঁ ফেসবুকত লাইভ কৰি সুইসাইড কৰি সকলোৱে দেখক তাই মোক ইয়ালৈ মাতি আনি কি দৰে মোক মাৰি পেলালে গোটেই ভাইৰেল কৰি দিম ঐ ৰবা ৰবা নাই হেৰা বন্ধু তোমাক বহুত কষ্ট দিলোঁ আৰু তোমাক বহুত টেনশ্যন দিলোঁ এতিয়াও নাই ময়ো নাই তোমালোকৰ গাঁৱৰ সমস্যাও নাই মানে কি ক'ম আৰু তুমি সঁচাকৈয়ে আচাৰ কৰি থ'বলগীয়া মালহে হা তুমি যদি ইয়াত এনেকৈ সুইচাইড কৰা তাৰপিছত কি আমি গাঁৱৰ মানুহবিলাক শান্তিত থাকিব পাৰিম আচ্ছা আমাৰ গাঁৱৰ কথা তুমি বাদ দিয়া তুমি তোমাৰ নিজৰ মাৰ কথা ভাবাচোন শিৱসাগৰৰ নামটিৰ তোমাৰ কাৰণে ৰৈ থকা মাৰ কথা ভাবা এই যে গুৱাহাটীত ফুৰিবলৈ আহি মাৰ কাৰণে কঁকালৰ বিষৰ মেডিচিন লৈ যাম বুলি তুমি কৈ আহিছিলা তাৰপিছত তোমাৰ নিচিনা ইমান ধুনীয়া ল'ৰা এটা যদি ডেড বডি হৈ উভতি যায় তোমাৰ মাৰ অৱস্থা কি হ'ব হা আচ্ছা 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 তুমি মোক জাষ্ট এটা কথা কোৱা তুমি সেই ছোৱালীজনীক কেতিয়াবা দেখা পাইছা নাই পোৱা লগ পাইছা নাই পোৱা কৰিছা কি ফেচবুকত চিনাকি হৈছা তাৰপিছত নাম্বাৰটো আদান প্ৰদান কৰিছা তাৰপিছত হোৱাটছআপৰ কেইটামান মেছেজ আৰু ফোনত মাতটো শুনিছা হা হয়নে তাৰ বাহিৰেতো আৰু বেলেগ একো কৰা নাই কিন্তু তোমাৰ মা দেউতাৰ কথা ভাবা তোমাৰ মা দেউতাই তোমাক সৰুৰ পৰা কেনেকৈ ডাঙৰ কৰিলে এই যে বিচনাত পেচাব কৰি দিছিলা হাগি দিছিলা সেইবিলাক কোনে চাফ কৰি দিছিলে তোমাৰ মা দেউতাই হয়নে এতিয়া সেই মা দেউতাৰ কথা নাভাবি তুমি এজনী ছোৱালীৰ কাৰণে মৰিব ওলাইছা হা হা তুমি ভাবা না তোমাৰ মা দেউতাই তোমাক লৈ কিমান আশা কৰি আছে কিমান সপোন দেখি আছে মই এতিয়া কি কৰোঁ বন্ধু তুমিয়ে কোৱাচোন মই যে তাইক কিমান ভাল পাই পেলাইছিলোঁ বুজি পাইছোঁ তুমি যে ভাল পোৱা বুলি কৈছা প্ৰেমত পৰিছা বুলি কৈছা এই প্ৰেম ভালপোৱাটো এটা মাত্ৰ ধাৰণা তুমি কোৱাচোন নন্দিতা তাইক তুমিতো দেখা নাই তাইকতো কেতিয়াও তুমি লগ পোৱা নাই তুমি কেৱল মাতটোহে শুনিছা অৰ্থাৎ তুমি নন্দিতাৰ মাতটোৰ প্ৰেমত পৰিছা নন্দিতাৰ কেইটামান কথাৰ প্ৰেমত পৰিছা তাৰ বাহিৰে আৰু একো নহয় বন্ধু মোৰ কথা শুনা তুমি তাইক লগ কৰি দিয়া আৰু আজি ৰাতি আমি গোটেইবিলাকে মিলি ক্লাবত এটা ধুনীয়া খানা খাম তাৰপিছত কাইলৈ তুমি গুৱাহাটীত গুচি যাবা আৰু গুৱাহাটীৰ পৰা ডাইৰেক্ট শিৱসাগৰ কিন্তু আকৌ কি ইয়াত কিন্তু বুলি সুধিব লগাকৈ কিনো কিন্তু আছে হা এবাৰ তুমি ভাবা শিৱসাগৰ জিলা আমাৰ প্ৰথম ৰাজধানী তাত তোমাৰ কাৰণে তোমাক মৰম কৰা এজনী ছোৱালী নোলাবনে ওলাব কিন্তু এঞ্জেল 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 এটা কথা তুমি ভাবাচোন হা যিজনী ছোৱালীয়ে নিজৰ নামত ফেচবুক একাউণ্ট এটা খোলা নাই প্ৰফাইলত নিজৰ এখন ফটো দিয়া নাই সেইজনী ছোৱালীক ছোৱালী বুলি বিশ্বাস কৰি তুমি তাইৰ কাৰণে মৰিব ওলাইছা হা কি অদ্ভুত কথাবিলাক কোৱা হে তোমাক যে মই কৈছিলোঁ তুমি আচাৰ কৰি থ'বলগীয়া মাল আচলতে কি জানা তোমাক আচাৰ কৰি থ'বও পৰা নাযাব কিয়নো তেতিয়াও তাত ভেঁকুৰ লাগি যাব হা হা শিৱসাগৰ জিলাত মোৰ বহুত চিনাকি আছে তোমাৰ কাৰণে এজনী ছোৱালী বিচাৰি উলিয়াই দিম ক'ত জানা নাই হাতে খাতি আমাৰ দিনৰ কি গীত হে মহম্মদ ৰফি কিশোৰ কুমাৰৰ গাতাৰ আহে মেৰা দিল মেনেজটো কৰিমেই সমস্যাটো হৈছে কি এতিয়া ইয়াৰ প্ৰেমিকাজনী ছোৱালী নে বোৱাৰী এইটো আমি কনফিউজ হৈ আছোঁ নহয় কি দিম এ একো নালাগে দিয় এনেই আহিলোঁ তহঁতক খবৰ এটা কৰিম বুলি হা আমাৰ এই বুঢ়া মানুহবিলাকক তহঁতে অকণমান ঠাই নিদিবি দে কি যে কয় খুৰা আপোনালোক আছে কাৰণে আমি আছোঁ আমি আছোঁ কাৰণেতো আপোনালোক আছে অ' কোম্পানীৰ ফোন কি জানি গান শুনালেনে অমুকৰ বাবে এক দবক তহুকৰ বাবে দুই দবক কি যে ফাণ্ড একোখন পাতি থৈছে নহয় হেল্ল' এই বুঢ়া মানুহটোৱে আজিকালিৰ দিনৰ হিন্দী চিনেমাৰ গীত শুনি মই কি ভাল পাম হা মোক শুনাই লাভ কি হেৰা আমাৰ দিনৰ কি গীত হে মহম্মদ ৰফি কিশোৰ কুমাৰৰ গাতাৰ আহে মেৰা দিল তুহি মৰে মন দিল আচল কথালৈ আহোঁ এই এওঁক যেনেকৈ কোম্পানীৰ পৰা ফোন কৰি বেটিবস্ত কৰি ৰাখিছে হেৰা মোকো যোৱা কেইদিনমানত
ইমান যে ব্যতিব্যস্ত কৰিছে তোমালোকক নকৈ নোৱাৰিছে। কিয় ভৱেশ, বগৰী হাতত কিবা জোত লগাই থৈ আহিছ নেকি? ইমান যে ফোন আহে তোৰ, ফোন আহিলেও নধৰ, কাটি দিয় মেছেজ মেছেজ কৰি থাক, কাৰবাৰ কি? এই নাই এনে দিয়ক, মই গৈ থাকোঁ, দৰকাৰী কাম এটা ওলাল যাব, পিছত লগ পাওঁ দিয়ক। এই নাৰায়ণ, দেখিলি মোমায়েকৰ ঘৰত থাকি নগেন মাষ্টৰৰ ল'ৰাটো কেনেকুৱা সলনি হৈ গৈছে হা? কামে কাজে থাকিলে মানুহ ব্যস্ত হয়ে, তহঁতে আজিকালিৰ ল'ৰা এইবোৰ কি বুজিবি? আমাৰ দিনত পিছে খুৰা, আমিও এনে বহি নাথাকোঁ। এই আপোনালোকৰ দিনৰ ডেকা আমি নহয় দিয়কচোন নে কি? আমাৰ দিনত মোৰো সেইটোৱে সন্দেহ। কিবো সন্দেহ নহয়, সেইটোৱে খাটাং পাক্কা। এতিয়া গিৰিয়েকৰ কোপ খোৱাৰ ভয়ত তাই বেটিয়ে এতিয়া এইবিলাক কাৰবাৰ কৰিছে। আচ্ছা মিত্ৰ, তুমি মোক এটা কথা কোৱাচোন, তুমি যে আগতে তোমাৰ সেই এঞ্জেলজনীৰ লগত কথা পাতিছিলা, মানে কোনটো টাইমত বেছিকৈ পাতিছিলা? ৰাতিপুৱা, দুপৰীয়া, সন্ধিয়া, ৰাতি, বেছি ৰাতি, মানে লেট নাইট? এনেই আমাৰ সকলো সময়তে মেছেজ চলিয়ে আছিল। আহা, মই মেছেজৰ কথা কোৱা নাই। মেছেজটো পায়খানাত হেৰি কৰিও লিখিব পাৰি, মই ফোনত কথা পতাৰ কথা কৈছোঁ। কেতিয়াবা তোমাৰ ৰাতিপুৱা পতা হয়, সন্ধিয়া তেওঁ ফোন নকৰে, মোকো কয় বাবু তুমি সন্ধিয়া ফোন নকৰিবা। ৰাতি কেতিয়াবা পতা হয়, বেছিভাগ তোমাৰ সেই দুপৰীয়া পতা হয়, মাজে মাজে অৱশ্যে দুই এদিন লেট নাইটৰ পতাটো হয়। পাক্কা বোৱাৰী, এইজনী ছোৱালী হ'বই নোৱাৰে, বোৱাৰী বোৱাৰী বোৱাৰী। হিমু চাহ, ৰাতিপুৱা তাই সময় কম পায়, ঘৰুৱা কাম কাজত ব্যস্ত, মানে গিৰিয়েক শহুৰ শাহুৰেকৰ চাৰ্ভিচ, সন্ধিয়া বাচ্ছাকেইটাক পঢ়াব লাগে, ৰাতিটো কাষত বিচনাত গিৰিয়েক শুৱেই থাকে, গতিকে কেঞ্চেল। দুপৰীয়া দুপৰীয়া সময়খিনিত না গিৰিয়েক থাকে ঘৰত, না বাচ্ছাৰ ঝামেলা, স্কুলত যায়, আৰু সেইখিনি সময়তে বুঢ়া বুঢ়ী ভাত খাই উঠি বিচনাত, গতিকে নিজৰ বেডৰুমৰ পৰাই পুৰা আমাৰ জগদীশ বাপুৰ লগত লিলিময়। মই চিয়ৰ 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 তই নিজৰ অভিজ্ঞতাৰ পৰা কৈ আছ ন, হে? এই যে কাণত মোবাইলটো এঠা লগাই গুটি মাৰি মাৰি কোৱা কোৱা এনেকৈ যে কৈ থাক, কথা বেলেগ, আগতে এইটো গেছ মেনেজ কৰ। মেনেজটো কৰিমেই, সমস্যাটো হৈছে কি এতিয়া, ইয়াৰ প্ৰেমিকাজনী ছোৱালী নে বোৱাৰী এইটো আমি কনফিউজ হৈ আছোঁ নহয়। আচ্ছা এটা কাম কৰা জগদীশ ভাই, তুমি আৰু এটা গুলি মাৰা, ফোনটো লগোৱাচোন, ফোনটো লগোৱা, কি কয় চাওঁ, লাগিল নে? কি হৈছে? নাই নাই, ফোন ৰিচিভ নকৰিলে। অ'কে, তেতিয়াহ'লে তুমি এটা মেছেজ লিখা, লিখা লিখা লিখা, মই যেনেকৈ কৈ আছোঁ ঠিক তেনেকৈ লিখি যোৱা, শুনি ল'বা। কোৱা, তুমি লিখা যে যে মই তোমাৰ দুয়োখন ঘৰৰ কথা গম পাই গ'লোঁ, যে ময়ো দুয়োখন ঘৰ, ময়ো নহয় মই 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 ন, ঠিক আছে, যে মই যে মই তোমাৰ দুয়োখন ঘৰৰ কথা গম পাই, তোমাৰ দুয়োখন ঘৰৰ দুয়োখন ঘৰৰ কথা গম পাই গ'লোঁ, গম পাই গ'লোঁ। তুমি আৰু মই ইমান দিনে পতা সকলো তুমি আৰু মই ইমান দিনে পতা সকলো কথাৰ স্ক্ৰীনশ্বট মাৰি মই তোমাৰ দুয়োখন ঘৰলৈ পঠাই আছোঁ। তুমি মই সকলো কথা পতা দুইখন ঘৰৰ কথা স্ক্ৰীনশ্বট মাৰি বঢ়িয়া বঢ়িয়া পঠাই দিম। তোমাৰ এনেধৰণৰ আচৰণৰ কাৰণে কেনেকৈ এটা জীৱন ধ্বংসৰ পথত আগবাঢ়িছে, এখনৰ পিছত আন এখন হৃদয় ভাঙিছে, কাইলৈ গম পাবা, কাইলৈ গোটেই ৰাইজে গম পাব, চাই থাকা। কথাটো চবেই কয়, পিছে কামতে একো নাই, দিনটো কাম নাই বন নাই উত্তত ঘূৰি ফুৰিছে, ইয়াৰ কথা তাত কৈছে, তাত কথা ইয়াত কৈছে, হে তাতকৈ যদি কামত ধৰিলে হয়। আজি দেখোন কোনোবাই নিজে আহি বাইক ৰখাইছে। তোমাৰ কাৰণে মই কি মানুহ কি হৈ গৈছিলোঁ জানানে? অসমীয়াৰ পৰা চাইনিজ হৈ গৈছিলা নি? ঠাট্টা নকৰিবা, আগতেও তুমি মোৰ প্ৰতিটো চিৰিয়াছ কথা ঠাট্টা কৰি উৰাই দিলা, আনফেন কৰি দিলা, ব্লক কৰি দিলা, হিমুই মোক বুজাই বঢ়াই মামাৰ ঘৰত পঠিয়ালে কাৰণে পাগল নহাকৈ থাকিলোঁ। এতিয়া পিছে
আকৌ ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাইছা দেখোন, একচেপ্ট কৰিমনে? নকৰিবৰ কাৰণে পঠিয়াইছো নেকি? কিন্তু তুমি মোৰ মনৰ কথা বুজিব লাগিব। আজি এজনক কালি এজনক এনেকৈ প্ৰেমৰ জালত পেলোৱা এৰিব লাগিব। মই জালত পেলাবৰ কাৰণে তোমালোক কি মাছ নেকি? এহ, মই বা কি কৰিলোঁ? কোনোবাই মোক মৰম কৰিলে, মৰমত কিবা এটা দিলে, সেই মৰমকহে মই গ্ৰহণ কৰোঁ। আৰু এই হত্যা হিংসা কুটিলতাৰে ভৰা পৃথিৱীখনত যেতিয়া ইমান মানুহে এদিনৰ কাৰণে হ'লেও মৰম দিয়ে, সেই মৰম লোৱাত মোৰ কি আপত্তিডাল? জীৱনটো এনেকুৱা নহয়, কাইলৈ গম পাবা তোমাৰ এনেধৰণৰ আচৰণৰ কাৰণে কেনেকৈ এটা জীৱন ধ্বংসৰ পথত আগবাঢ়িছে, এখনৰ পিছত আন এখন হৃদয় ভাঙিছে। কাইলৈ গম পাবা, কাইলৈ গোটেই ৰাইজে গম পাব, চাই থাকা। মইতো প্ৰথম দিনা শুনোতে ধনঞ্জয় খুৰাৰ সৰুজনী ছোৱালী মনো বুলিহে ভাবিছিলো, মাথা বেয়া হৈ গৈছিল একেবাৰে। তাইৰ নামো নন্দিতা, তো পিছতহে গম পালো কোনোবা ৰাজবংশীহে বোলে। হয় দেউ, কি কৰ্মকাণ্ডবোৰ যে হৈ যায়, এনেকে নেদেখা নিমিলা কেনো কাৰোবাৰ লগত প্ৰেম হয় নেকি? আচৰিত দেই, আচৰিত একো নহয় দেচোন। সেই বুলি আৰু ল'ৰাজনে প্ৰেমৰ জালাত আগ পিছ নুশুনি এনেকৈ গুচি আহিব লাগেনে? আমাৰ বকুলতল গাঁও বুলিহে এসপ্তাহ ল'ৰাজনে এনেকৈ থাকিব পাৰিলে, অইন ক'ৰবাত হোৱা হ'লে কি হ'লহেঁতেন, হে? নহয় জানো? হয় দেই, টিভিত কিমান কি যে নিউজ পাওঁ। আচলতে এই ল'ৰাটোক এটা ভাল সমিধান দি সোনকালে বিদায় দিয়াটোৱে মংগল, নহ'লে ইয়াৰ প্ৰভাৱ আমাৰ নতুন চামৰ ওপৰতো পৰিব। যাওক, তাৰপাছত আমাৰ গাঁৱৰ কোনোবা ল'ৰাই ফেচবুক প্ৰেমিকাক বিচাৰি। আচ্ছা, আমাৰ সিদ্ধাকাইহঁতে কথাটো গম পাইছেনে নাই? জনাইছে, তেওঁলোকক নজনাকৈ থাকিব নেকি? কিবা গাঁওখনত এনেকুৱা জেং এটা হ'লে খুৰাহঁতক নজনালে এই জেং মৰিব কেনেকৈ? এই জেংবোৰ আহি আহি বাৰু বকুলতলহে কিয় পায়? হল বুলিয়ে বকুলতল আদালত এনেকৈ যদি সদায় বহি থাকে, গাঁৱৰ বুঢ়াবোৰ নৰ্মেল টাইমৰ আগতেই সিফলীয়া হ'ব। গাঁওখন কিবা এটাৰ পৰা উদ্ধাৰ হয়হে, আকৌ বেলেগ কিবা এটা মাথা মাৰিবলগীয়া হয়। তয়ো কম উস্তাদ নহওঁ, বৰ একেবাৰে মাথা মাৰি সমিধান উলিয়াই দিয়ে। চুন্দৰা বাৰীৰে কোবাব লাগিব তহঁতক। অ', মোক কোবাই কি হ'ব, মই জাষ্ট কথাটোহে কৈছোঁ। কথাটো চবেই কয়, পিছে কামতে একো নাই, দিনটো কাম নাই বন নাই উত্তত ঘূৰি ফুৰিছে, ইয়াৰ কথা তাত কৈছে, তাত কথা ইয়াত কৈছে, হে? তাতকৈ যদি কামত ধৰিলে হয়, হে? যা যা ঘৰলৈ যা। বল বল বল, এই মোবাইলটো এৰিলি? কি যে দিনকাল পৰিছে, গাঁওখনত যে এইবোৰ কি হ'ব ধৰিছে। নেৰুদাই কৈছে, প্ৰেম হয়তো এনেকুৱাই, আৱৰণ খুলি হৃদয় জোৰাই। নেৰুদা নহয় মেডাম, হিৰুদা, হিৰুদা আমাৰ হীৰেণ ভট্টাচাৰ্য। ইচ, একেই কথা দিয়া, নেৰুদা হিৰুদা, কোনোবা এজন দাদাইটো কৈছে এনেকুৱা মিঠা কথা এটা। মেডাম, আজিকালি কিন্তু আপুনি কিবা সেই ৰাজনীতিকে সাহিত্য কবিতা এইবোৰহে বেছি গুৰুত্ব দিছে। অ' মেডাম, পিছে আপুনি সেই ফেচবুক কৰি জগৰী চৌধুৰী হৈ নাযাব আকৌ? নো নো, নেভাৰ, দিচ ইজ, মই কথাটোহে কৈছোঁ, প্ৰেমনো কাৰ অন্তৰত নাথাকে, কিন্তু সকলোৱে টাইমত চান্সে নাপায়। প্ৰেমৰ টাইম চাইম নাই মেডাম, প্ৰেমো সেই পেটৰ ভিতৰত থকা গেছৰ দৰে, বহুত কেতিয়া কাৰ আগত কি ওলাই একোৱেই ঠিক নাই। বকুলতল পালেহি, প্ৰেমৰ কিমান শক্তি চোৱা, এই ল'ৰাটো কিবা এটা কৰি দিব পাৰিলে ভাল আছিল। ভালটো আছিলেই মেডাম, কিন্তু সেইটো আমাৰ সমষ্টিৰ ভোটাৰ নহয়। হাজৰিকা, তুমি ইমান দিনে মোৰ লগত থাকি এয়াহে শিকিলা নেকি, কেৱল ভোটাৰ হলেহে আমি হেল্প কৰিব পাৰোঁ নেকি? মুৰ্গী আগত নে কণী